নমস্কাৰ বন্ধু বান্ধৱীসকল, নেশ্যনেল হেল্থ মিছনত যি পোষ্ট আহিছিল সেই পোষ্টত আপোনালোকে এপ্লাই কৰিবলৈ হলে ডেছক্ৰিপশ্যনত থকা লিংকটোত যাব আৰু ইয়াত আপোনালোকে এনেদৰে এখন পেজ পাব আৰু যদি আপোনালোকে মোবাইলত কৰি আছে তেনেহলে তিনিটা ডটত গৈ ডেস্কটপ মুড কৰি ল'ব। এইটো পেজত অহাৰ পিছত আপোনালোকে ইয়াত দেখিছে এপ্লাই অনলাইন, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন এনেদৰে আহি যাব আৰু এইখন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত আপোনালোকে প্ৰথমতে কি পোষ্টত এপ্লাই কৰিব সেইটো ইয়াত সিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনালোকৰ ইয়াত নাম, ইয়াত ডেট অফ বাৰ্থ, জেণ্ডাৰ, ইয়াত আপোনালোকৰ কাষ্ট, ইয়াত মোবাইল নম্বৰ, ইয়াত ইমেইল আইডিটো আপোনালোকৰ আৰু ইয়াত ফাদাৰ্ছ নেম আৰু কিবা যদি আপোনাৰ ডিছেবিলিটি আছে ইয়াত আপোনালোকে ইয়েছ ন কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ কাৰেছপণ্ডেন্স এড্ৰেছ, আপোনালোকৰ যিটো এড্ৰেছ ইয়াত আপোনালোকে বহুৱাব লাগিব। ইয়াত আপোনালোকৰ CO দিয়া আছে, ইয়াত আপোনালোকে CO আপোনালোকৰ মা বা দেউতাৰ নামটো ইয়াত দি দিব। ইয়াত আপোনালোকৰ হাউচ নংটো দি দিব। ইয়াৰ পিছত আপোনালোকে ভিলেজ বা টাউনখনৰ নাম ইয়াত লিখি দিব। ইয়াৰ পিছত আপোনালোকৰ পোষ্ট অফিচ, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট কি আপোনাৰ আৰু পিন নম্বৰ আৰু ষ্টেট এইখিনি আপোনালোকে ফিল কৰিব। আৰু যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেছপণ্ডেন্স এড্ৰেছ এই দুয়োটা যদি সেম হয় তেনেহলে ইয়াত আপোনালোকে সেম এজ কাৰেছপণ্ডেন্স এড্ৰেছত আপোনালোকে ক্লিক কৰি দিব। আৰু যদি এইটো আপোনালোকৰ বেলেগ হয় তেনেহলে ইয়াত আপোনালোকৰ এড্ৰেছখিনি বহুৱাই দিব। ইয়াৰ পিছত আপোনালোকৰ এছেনচিয়েল কোৱালিফিকেশ্যন, ইয়াত আপোনালোকে কোৱালিফিকেশ্যন কি সেইটো আপোনালোকে চিলেক্ট কৰিব। ইয়াৰ পিছত আপোনালোকে ইয়াত নেম অফ কোৰ্স, ইয়াত আপোনালোকে কোৰ্সটো ইয়াত লিখি দিব। কোৰ্স ডিউৰেশ্যন, আপোনালোকৰ কোৰ্সটো কিমান বছৰৰ আছিল সেইটো ইয়াত লিখি দিব। কোৰ্স ষ্টাৰ্ট ডেট, আপোনালোকৰ এটা ডেট থাকিব, সেই ডেটটো আপোনালোকে ইয়াত কোৰ্সৰ ডেটটো আপোনালোকে ইয়াত বহুৱাই দিব। এই ডেটটো আপোনালোকে এডমিশ্যন ৰিচিপ্টখনত পাই যাব। কোৰ্স ইন ডেট, এই ডেটটো আপোনালোকে মাৰ্কশ্বিটখনতো পাব, সেই ডেটটো ইয়াত বহুৱাই দিব। আৰু ইনষ্টিটিউটৰ নামটো আপোনালোকে যিখন কলেজৰ পৰা আপোনালোকে পাছ কৰিছে সেইখনৰ নাম ইয়াত দি দিব। আৰু যিখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপোনালোকে পঢ়িছে সেইখন ইউনিভাৰ্চিটিৰ নামটো ইয়াত দি দিব। আৰু ইয়াৰ পিছত আপোনাৰ মুড অফ কোৰ্স, আপোনালোকৰ কোৰ্সৰ মুডটো কি, ফুল টাইম, কাৰেছপণ্ডেন্স নে ডিষ্টেন্স, সেইখিনি ইয়াত আপোনালোকৰ কোৰ্স অনুযায়ী ইয়াত আপোনালোকে চিলেক্ট কৰি দি দিব। আৰু ইয়াত আপোনালোকৰ ছাবজেক্ট কি আছিলে কোৰ্সত সেই ছাবজেক্ট কেইখন ইয়াত দি দিব। আৰু ইয়াৰ অফ পাছিং, আপোনালোকে কোন চনত পাছ কৰিছে সেইটো ইয়াত চিলেক্ট কৰি দি দিব। কিমান পাৰ্চেন্টেজ পাইছে সেইটো ইয়াত আপোনালোকে বহুৱাই দিব। আৰু আপোনালোকৰ যি ডিভিজন পাইছে, গ্ৰেড, ক্লাছ যি পাইছে সেইটো ইয়াত আপোনালোকে বহুৱাই দিব। ইয়াত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন খিনি দিছে। ইয়াত আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন খিনি সকলোখিনি ফিল আপ কৰি দি দিব। ইয়াৰ পিছত আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন আণ্ডাৰ আছে, আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে দি দিব। আৰু ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত আপোনালোকে বহুৱাই দিব। ইয়াৰ পিছত আপোনালোকৰ এক্সপিৰিয়েঞ্চ খিনি আপোনালোকে ইয়াত ফিল কৰি দিব। টোটেল এক্সপিৰিয়েঞ্চ ইন মান্থ, আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ মান্থটো কিমান হ'ব ইয়াত আপোনালোকে বহুৱাই দিব। ইয়াৰ পিছত আপোনালোকে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আপোনাৰ আছে নে নাই ইয়াত ইয়েছ নে ন এইটো কৰি দিব। আপোনালোকৰ যদি আছে ইয়েছ কৰিব, নাই যদি ন কৰিব। ইয়াৰ পিছত আপোনালোকে পাছপোৰ্ট সাইজ ফটোখন ইয়াত আপোনালোকে চুজ ফাইলত গৈ আপোনালোকে ফটোখন আপলোড কৰি দি দিব। ইয়াৰ পিছত আপোনালোকে ইয়াত ডিক্লেৰেশ্যনত আপোনালোকে ক্লিক কৰি দিব। আৰু ইয়াৰ পিছত আপোনালোকে ইয়াত ছাবমিট কৰি দিব। এনেদৰে ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকে NHMত আপোনালোকৰ ফৰ্ম ছাবমিট হৈ যাব। গতিকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।